তুমিতো ইচ্ছা করিলেও ইয়াত থাকিব নোৱাৰা। দেউতাৰা তাত অকলে থাকে। দাদা বৌ নতুনকে বিয়া হোৱা দিয়াচোন, অকণমান ফ্ৰিলি থাকিবলৈ পালে ভাল পায়। বৌয়ে আপোনাক কিবা কৈছে নেকি? নাই, মানে ৰুণ কলে গৈছে মৃত্তিকক লগ পাবলৈ। লগ পালে? পালে। কি কথা পাতিলে? তেনেকৈ বিশেষ একো নাই। বিশেষ একো নাই যদি কৈছিল কিয়? কোৱা, কি ক'ব বিচাৰিছে তুমি? প্ৰথমতে আপুনি কি ভাবিছে জনাওক, তাৰপিছত মোৰ সিদ্ধান্ত জনাওক। মই একো ভবা নাই। একো ভবা নাই যদি ভাবক, আমাৰ হাতত ৰৈ থাকিবলৈ সময় নাই। পৃথিৱীত কোনো বস্তুৰে স্থায়িত্ব নাই। তেনেস্থলত চাহ খোৱা ভাত খোৱা এইবিলাক কথা যে সদায় একেই হৈ থাকিব, তাৰ কি মানে আছে? আৰু শুন, মই নোকোৱালৈকে মোক চাহ ভাত একো দিব নালাগে। কথাষাৰ মাৰকো কৈ দিবি। নিজ কাণে ইমানবিলাক কথা শুনাৰ পিছত মই এতিয়াও আশা কৰি আছোঁ যে তেওঁ এদিন মোক বুজি পাব, সকলো অশান্তি দূৰ হ'ব, আমি ভালকৈ থাকিম। মানুহে যে কিমান কি ভাবিব নোৱাৰে, মনৰ ওচৰত যে অসম্ভৱ বুলি একোৱেই কথা নাই চাগে। অসম্ভৱো চাগে সম্ভৱ হ'লহেঁতেন যদি তেওঁৰ শৰ্মিলাৰ লগত একো নাথাকিলেহেঁতেন। যদি তেওঁৰ শৰ্মিলাৰ লগত একো নাথাকিলেহেঁতেন, তেনেহ'লে মই বেয়া পাই আছোঁ বুলি জনাৰ পিছতো মোক এবাৰো কিয় ফোন নকৰিলে? যাক মই বুজি পাইছিলোঁ বুলি ভাবিছিলোঁ, তেওঁ যেন এতিয়া অচিনাকি হৈ পৰিল, কি কৰিম মই? গুণগুণ, ক'লৈ গৈছিলা? বজাৰ কৰি আহিলোঁ। কি বজাৰ? ঘৰ এখনৰ বজাৰ কৰিবলৈ বহুত বস্তু থাকে, গতিকে কি কি বজাৰ কৰিলোঁ এখন লিষ্ট লিখি দিব লাগে বুলি মই ভবা নাই। তুমি কথাটো তেনেকৈ ক'লা যে ভুল নিশ্চয় কোৱা নাই, শুদ্ধও কোৱা নাই। ভালকৈ বিচাৰ কৰি চালেই গম পাবা কোন ভুল কোন শুদ্ধ। গুণগুণ, হাত এৰা। তুমি মোৰ ভাগৰ লাগি আহিছে, ফ্ৰেছ হৈ ৰেষ্ট লওক। চ' প্লিজ, হেৰি আপুনি কি চিন্তা কৰিলে? কি কথাবোৰ আপুনি বুজি নাপায় নে বুজি নোপোৱাৰ ভাও ধৰে কওকচোন? চোৱা মলয়া, মই তোমাৰ দৰে এটা কথা চিন্তা কৰি ব্যস্ত নাথাকোঁ, আৰু কথা এটা ঘপহকৈ সুধি দিলে বুজিবলৈ অসুবিধা হয়। গোটেই পৃথিৱীৰ চিন্তাবোৰ মূৰত লৈ থাকি কি কৰিছে দেখিছোঁ নহয়। কি কৈছে? একো কোৱা নাই, মই মৃত্তিকৰ কথা কৈছোঁ। মৃত্তিকৰ কথা কি ভাবিলে, নে এতিয়া একো ভবাই নাই? এইবোৰ কথা মুহূৰ্ততে ভাবি ডিসিশন লোৱা কথা নহয়। তেনেহলে কিমান দিন লাগিব আপোনাক? এতিয়াই ক'ব নোৱাৰিম। আপুনি ভাবি পাৰ পোৱালৈ তাৰ বয়স ৰৈ থাকিব নেকি? বয়সৰ কথা কৈছে যে, কিছুমান কথাত বয়সৰ কথা জড়িত হৈ পৰে। তুমি কি ভাবি এনেকৈ কৈছা মই নাজানো। মোৰ কথা হ'ল, এতিয়া মই কেৱল মৃত্তিকৰ কথা চিন্তা কৰিলেই নহ'ব, কাবেৰীৰ কথাও ভাবিব লাগিব। কাবেৰীৰ কথা থাকক, তাৰ কথা ভাবি আপুনি একো পাৰ নাপায়। পাৰ নাপাওঁ কাৰণেতো চিন্তা কৰিবলগীয়া হৈছে। হ'ব, তাইৰ কথা মই চিন্তা কৰিম, আপুনি খালি মৃত্তিকৰ কথা ভাবক। কেতিয়া কোনটো সময়ত কোনটো কথা বেছি দৰকাৰী সেইটো কথাও আপুনি নাজানেনে? ভাবিব লাগে এটা, ভাবি থাকিব আন এটা। আপুনি যদি একো এটা উত্তৰ নিদিয়ে চাই থাকক কিন্তু। মনয়া, কথা পতাৰ দৰে কথা পাতিব নাজানা নেকি? সমস্যা এটাৰ সমাধান কৰিবলৈ হ'লে ঠাণ্ডা মগজুৰে কথা পতা লাভ হ'ব। গুণগুণ, ফ্ৰেছ হ'লা? অঁ। তোমাৰ লগত মোৰ কথা এটা পাতিবলগীয়া আছে। প্লিজ পলাশ, বজাৰ কৰাৰ বিষয়টো লৈ মোৰ এতিয়া কথা পাতি থকাৰ ইচ্ছাও নাই, ধৈৰ্যও নাই। মই যে তোমাৰ লগত বজাৰ কৰাৰ বিষয়টো লৈ কথা পাতিব বিচাৰিছোঁ সেইটো তুমি কিয় ভাবিলো? তাৰ বাহিৰে আৰু কি কথা থাকিব পাৰে তোমাৰ মোৰ লগত? আজি যদি মই ঘৰৰ ভিতৰত সোমাই থাকিলোহেঁতেন, মোৰ ইচ্ছা অনিচ্ছাৰ কথাও একো আহি নপৰিলেহেঁতেন, তেতিয়া মই জানো তোমাৰ মোৰ লগত পাতিবলগীয়া বা মোক সুধিবলগীয়া একো কথাও নাথাকিলেহেঁতেন। কিন্তু সেইটো নহ'ল, মই আজি নিজ ইচ্ছাৰে ওলাই গ'লো, দুটা বজাৰ কৰিলোঁ, তাৰ লগে লগে তোমাৰো মোক ক'বলগীয়া বা সুধিবলগীয়া বহুত কথাই আহি পৰিল, নহয় জানো?
কিন্তু এইটো সঁচা কথা যে মই তোমাৰ কোনো কথাই শুনিব নিবিচাৰো। কাৰণ? কাৰণ মই তোমাৰ ভালপোৱা বেয়া পোৱাৰে নিজৰ জীৱন চলাই নিব নোৱাৰো। তুমি কি ক'ব বিচাৰিছা? তুমি বিচৰাৰ দৰে মই এনেকৈ ঘৰত বন্দী হৈ থাকিব নোৱাৰো। মই তোমাক বন্দী কৰি ৰাখিম। মই ওলাই গ'লে যেতিয়া তুমি বেয়া পোৱা, মোৰ পছন্দৰ বস্তু দুটা কিনিলে তুমি বেয়া পোৱা, তেতিয়াহ'লে তুমি মোক বন্দী কৰি ৰাখিব নিবিচাৰি কি কৰিব বিচাৰিছা? কোনখন তোমাৰ আচলতে হৈছে কি? মই ঠিকেই আছো পলা, তোমাৰ কি হৈছে তুমি এবাৰ নিজে ভাবি চলে ভাল হয়। ভুল বুজাৰ আৰম্ভণি তুমি কৰিছা, মই কৰা নাই। নিজৰ ভুল নিজে দেখা নাপায় পলা, আৰু সেইকাৰণে তুমি সকলোবোৰ মোৰ ওপৰত জাপি দিব বিচাৰি আছা। ঠিক আছে, মই যদি কিবা ভুল কৰিছো তুমি দেখাই দিয়া নাই কিয়? মোক ভুল দেখুৱাৰ দায়িত্ব তোমাৰ। মই কলেই যদি তুমি মানি ল'লাহেঁতেন তেতিয়াহ'লে এবাৰ কিয়, দহ বাৰ দেখুৱাই দিলোহেঁতেন। আৰে মই মানি নলম বুলি তুমি কিয় ভাবিছা? কাৰণ তুমি চেঞ্জ হৈছা। মই চেঞ্জ হৈছো? হৈছা, আৰু হৈছা কাৰণে কিছুমান কথা মই মুখ খুলি কোৱাৰ প্ৰয়োজন আহি পৰিছে। কোৱা। নিজৰ পত্নীক সময় দিব নোৱাৰা, সুখ সুবিধাৰ প্ৰতি লক্ষ্য নৰখা মানুহজনক মই চেঞ্জ নহয় কি বুলি ক'ম? আৰে মই এতিয়া এটা কামত ব্যস্ত হৈছো সেইকাৰণে তোমাক সময় দিব পৰা নাই। আৰু তোমাক যে সময় দিব পৰা নাই বুলিয়ে মই তোমাৰ সুবিধা অসুবিধাৰ প্ৰতি লক্ষ্য ৰখা নাই, তেনেকুৱাতো কথা নহয়। তুমি মোক কি দিছা নিদিছা সেয়া মইহে অনুভৱ কৰিব পাৰিম, তুমি কেনেকৈ জানিলা? কি দিয়া নাই তোমাক মই, কি দিয়া নাই? বেছি কথা নকওঁ, মাত্ৰ এটাই কথা কওঁ, সেইখিনিয়ে যথেষ্ট। কোৱা। তুমি পাৰিজাতক যিমানখিনি ইম্পৰ্টেঞ্চ দিছা মোক দিছানে? তাৰমানে তুমি পাৰিজাতৰ লগতো? কি হৈছে তহঁতৰ, মোৰ কথা কিবা কৈছ? তোৰ কথা একো কোৱা নাই, তই এতিয়া যা। মই থকাৰ কাৰণে তহঁতৰ কিবা অসুবিধা হৈছে নেকি? যদি হৈছে ক, মই কাকো অসুবিধা নিদিওঁ। চা, এনেই অশান্তি হৈছে, তই আৰু যেতি কথা কৈ অশান্তিবোৰ নভৰাবি। কি হৈছে বৌ? কি ডিচিশ্যন ল'লা? কিবা এটা ডিচিশ্যন নিশ্চয় লৈছা, সেইবাবে এনেকৈ উঠি আহিছা। মোক কোনোবাই কিবা কৰি দিব বুলি মই বাট চাই থাকিব নোৱাৰো, বাট চাই থাকিবলৈ মোৰ সময়ো নাই। ভাল কথা, কিন্তু কি ডিচিশ্যন লৈছা সেইটো কোৱাত নিশ্চয় আপত্তি নাই। মই মৃত্তিকৰ লগত কথা পাতিম। কি পাতিবা? এজনী সাধাৰণ ছোৱালী আৰু কিছুমান স্বাৰ্থপৰ মানুহৰ কাৰণে তাৰ জীৱনটো ধ্বংস হৈ যাবলৈ দিব নোৱাৰো নহয়, গতিকে যি কৰিব লাগে সেয়া মই কৰিম। কিয় যত্ন নকৰে, মই কিয় ওলাই যাওঁ, কিয় মই সদায় সদায় নতুন বস্তুৰ লগত নিজকে ব্যস্ত ৰাখোঁ? মই আচলতে নিজৰ দুখবোৰ পাহৰিব কাৰণেহে ওলাই যাওঁ। তাৰমানে তোৰ জীৱনক লৈ চিন্তা কৰিবলগীয়া কথা একো নাই নেকি? হয়তো আছে, কিন্তু মই এতিয়া একো কথাই ভবা নাই। ভবা নাই যদি ভাব নে সেই মিছলীয়া মানুহঘৰৰ কাৰণে গোটেই জীৱনটো শেষ কৰি পেলাম বুলি ভাবিছ? মিছলীয়া বুলি নক'বা মা। অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি, আমার গর্ব আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম, বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করেছে আইডিয়া 4G ফেনা আৰু ওয়েস্টমল। কি হৈছে বৌ? মই থকাৰ কাৰণে তোমালোকৰ অশান্তি হৈছে নেকি? যদি হৈছে কোৱা, মই কাকো অশান্তি দিয়া মানুহ নহয়। নাই, তোমাৰ কাৰণে একো অশান্তি হোৱা নাই। তেনেহ'লে তোমাৰ দাদাই মোক অকণো বুজিবলৈ যত্নই নকৰে। দাদাই তোমাক নুবুজে? নুবুজে, তেওঁৱে যদি মোক বুজি নাপায় মই কেনেকৈ শান্তিত থাকিম কোৱা? দাদাটো নুবুজা মানুহ নহয়, কি হৈছে তাৰ? নাজানো, খালি প্ৰত্যেকটো কথাতে মোক দুখ দি থাকিব পালেহে যেন তেওঁৰ শান্তি। মই মৌচুমীৰ লগত অকণমান কি ওলাই গ'লো সেই কথাটোকে লৈ অথনিৰ পৰা মোৰ লগত কাজিয়া কৰি আছে। তুমিতো নিজেই শুনিছা। তুমি ওলাই যোৱাৰ কাৰণে সি তোমাৰ লগত কাজিয়া কৰিছে নেকি? কিন্তু তেওঁ এবাৰো বুজিবলৈ কিয় যত্ন নকৰে মই কিয় ওলাই যাওঁ, কিয় মই সদায় সদায় নতুন বস্তুৰ লগত নিজকে ব্যস্ত ৰাখোঁ। মই আচলতে নিজৰ দুখবোৰ পাহৰিব কাৰণেহে ওলাই যাওঁ। তেওঁ যদি বুজিয়ে নাপায় সকলো কথাতে যদি মোক দুখ দি থাকে,
ভুল উলিয়াই থাকে, মোৰ জানো ভাল লাগে। তুমি কথাবোৰ দাদাক বুজাই নিদিয়া কিয়? যিবিলাক কথা তেওঁ নিজে বুজি পাব লাগিছিল সেইবিলাক কথা এতিয়া আৰু মই বেলেগকৈ বুজোৱাৰ কি প্ৰয়োজন আছে? তথাপিও মই তেওঁক বাৰে বাৰে বুজাবলৈ চেষ্টা কৰিছিলোঁ। যিগৰাকী মাতৃয়ে সন্তান হেৰুৱাইছে সেই মাতৃয়েহে বুজি পায় সন্তান হেৰুৱাৰ যন্ত্ৰণা কিমান। আজি তেওঁৰ কাৰণেই মোৰ এই অৱস্থা হ'ল। ভাগ্যৰ দোষ বুলি মই সকলো মানি লৈছোঁ। জীৱনটো আকৌ নতুনকৈ সজোৱাৰ মই চেষ্টা কৰিছোঁ। তাৰপিছতে যদি মই তেওঁৰ পৰা অকণমান ছাপৰ্ট নাপাওঁ মই কেনেকৈ ধৈৰ্য ধৰি থাকোঁ কোৱা? তুমি চিন্তা নকৰি বাবু, মই তাক বুজাম। সি চাগে কামত ব্যস্ত হৈ থকাৰ কাৰণে সি কথাবোৰ তেনেকৈ ভবা নাই, নহ'লে সি কাকো দুখ দিয়া মানুহ নহয়। ইমানকৈ চেষ্টা কৰিও মই তেওঁক বুজাব নোৱাৰিলোঁ, তুমি বুজালে ক'ত বুজিব? বুজিব, কেনেকৈ বুজাব লাগে মই জানো নহয়। আৰু মোৰ নিজৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে, মই ক'লে কোনো কথা সি নুশুনাকৈ নাথাকে। তুমি অলপমান ৰেষ্ট লোৱা, মই আমাৰ সকলোৰে কাৰণে চাহ কৰোঁগৈ। ৰুণজুনে চাগে বহুত কষ্ট পাই আছে। ফোন এটা কৰি কথাবোৰ ভালকৈ আকৌ এবাৰ বুজাই দিয়াটো ভাল হ'ব নেকি? কিন্তু ৰুণজুনে বা কথাবোৰ বুজিবলৈ চেষ্টা কৰিবনে নাই তাই নিশ্চয় এতিয়া খঙত আছে। কি কৰোঁ একো ভাবি পোৱা নাই। সময়বোৰ যেন দিনে দিনে জটিল হৈহে আহিছে। চে ফোন কৰক বা নকৰক, ময়ে তেওঁক ফোন এটা কৰি চাওঁ। ৰুণ, অ মা, চাওঁ এইফালে আছোন। মৃত্তিক, কোৱা মা। মই তোক পোনে পোনে সুধিছোঁ, তই কি চিন্তা কৰিছ? কি চিন্তা কৰিছো মানে? তই তোৰ জীৱনক লৈ কি চিন্তা কৰিছ? জীৱনক লৈ? তাৰমানে তোৰ জীৱনক লৈ চিন্তা কৰিবলগীয়া কথা একো নাই নেকি? হয়তো আছে, কিন্তু মই এতিয়া একো কথাই ভবা নাই। ভবা নাই যদি ভাব নে সেই মিছলীয়া মানুহঘৰৰ কাৰণে গোটেই জীৱনটো শেষ কৰি পেলাম বুলি ভাবিছ? মিছলীয়া বুলি নক'বা মা। পৰিস্থিতিত পৰিহে মানুহে কিছুমান কাম কৰিবলৈ বাধ্য হয়। তই কি পৰিস্থিতিৰ কথা কৈছ? যিটো ঘটনা হৈ গ'ল সেয়া জানো পৰিস্থিতিয়ে সৃষ্টি কৰা ঘটনা নহয়। পৰিস্থিতি যেনেকুৱাই নহওক সেইবুলি মানুহে নিজক ফাঁকি দিয়ে নেকি? তেওঁলোকে একো ভুল নাই কৰা বুলি মই নকওঁ মা, কিন্তু এইটো কথাৰে তেওঁলোকক বেয়া মানুহ বুলি ভবাটো আমাৰ ভুল হ'ব। তই যে সেই মানুহঘৰক ছাপৰ্ট কৰি কথা কৈছ, যিখন ঘৰে যিজনী ছোৱালীয়ে তোৰ জীৱনটোত খেলি মেলি লগাই দিলে, সমাজত আমাৰ ভাৱমূৰ্তি নষ্ট কৰি দিলে, সেই ঘৰ মানুহক ছাপোৰ্ট কৰি কথা কোৱাৰ অৰ্থ কি? মই একো অৰ্থ প্ৰকাশ কৰিব খোজা নাই মা, যিটো বুজিছোঁ সেইটোহে কৈছোঁ। তই কি ভাবিছ নাজানো, কিন্তু মোৰ শেষ কথা, হৈ যোৱা ঘটনাবিলাকৰ কথা তই পাহৰি যা। জীৱনত কৰিবলগা ভাবিব লগা বহুত কাম আছে, এই অদৰকাৰী কথাবিলাকৰ মাজত সোমাই থাকি নিজৰ জীৱনটো ধ্বংস নকৰিবি। এইবিলাকৰ পৰা ওলাই আহি আগবাঢ়ি যাবলৈ তোৰ বহুত ৰাস্তা খোলা আছে। তই যদি ৰাস্তা দেখা নাই মোক ক, মই দেখুৱাই দিম। মাত্ৰ তই ক, তই কি ভাবিছ? প্লিজ মা, মই এতিয়া এইবিলাক কথা ভাবিব খোজা নাই। মোৰ ভয় লাগিছে ৰুণ, মৃত্যুকে টুকীয়াৰ পৰা উভতাই নিবনে? দুৰ্ভগীয়া মাতৃৰ অসহায়তা বুজি সকলোৱে আমাৰ ভালদৰে জীয়াই থাকিবলৈ দিবনে? আমি গোটেইবোৰ প্ৰশ্নৰ উত্তৰ মই এতিয়া তোমাক দিব নোৱাৰিম মা। এতিয়া এইবিলাক কথা পাতি থাকিবলৈ একেবাৰে মন যোৱা নাই। তই তেনেকৈ ক'লে নহ'ব নহয়, কথাবোৰ পাতিবই লাগিব। তোৰ ভাল নালাগিলেও পাতিবই লাগিব ৰুণ। কিন্তু পাতিম কি,
তোমাক কবলগিয়াকৈ তেনেকুৱা একো কথাই নাই। তুমি মোক মাত্ৰ এটা কথা ক, মৃত্তিকৰ প্ৰতি তোৰ ধাৰণা কি? ঘৰৰ আন মানুহে যিয়েই নাভাবক, সি কথাবোৰ সহজভাৱে লৈ তোক মানি ল'বনে? চোৱা মা, আনে কি ভাবি আছে সেয়া মই কেনেকৈ জানিম? জানিব লাগিব ৰুণ, জানিবলৈ চেষ্টা কৰিব লাগিব, কাৰণ এই কথাটোৰ লগতে তোৰ ভৱিষ্যত জড়িত হৈ আছে। নাই মা, মোৰ ভৱিষ্যত বুলিবলৈ একো নাই। কিয় নাথাকিব? সেইদিনা হয়তো আছিল, আজি নাই। যিদিনা ৰুণজনৰ পৰা গুণগুণলৈ মই ৰূপ সলাইছিলোঁ, সেইদিনাই মই মোৰ ভৱিষ্যত সেই অদৃষ্টৰ হাতত এৰি দিছিলোঁ। তেওঁ যিফালেই লৈ যায় সেইফালেই লৈ যাওক, তাৰ বাহিৰে মোৰ চিন্তা কৰিবলগীয়া একো নাই। তই নকৰিলেও মইতো নকৰাকৈ থাকিব নোৱাৰোঁ। কি পাৰ পাবা তুমি চিন্তা কৰি? চিন্তা কৰিব লাগিব, চিন্তা নকৰাকৈ থাকি মই আৰু এটা ভুল কৰিব নোখোজো। তই মোকতো সুধিয় বা নিদিয়, কিন্তু তোৰ এই অৱস্থাটোৰ বাবে যে ময়েই দোষী মই জানো, সেইটো নুবুজাকৈ আছো। তেনেকৈ কৈ মোক আৰু দুখ নিদিবা মা, যি হৈছে সেয়া মোৰ নিজ ইচ্ছাৰে হৈছে। মই নিবিচাৰা হলে তুমি জানো মোক জোৰ কৰি গুণগুণলৈ সলাব পাৰিলাহেঁতেন, কিন্তু মইতো তোক বাধাও নিদিলো। কেনেকৈ ভাবিছিলো, কেনেকৈ ভাবিছিলো মই মানুহৰ আগত তই চিৰদিন গুণগুণ হৈ থাকি যাব পাৰিবি বুলি? কিয় এবাৰো মনলৈ নাহিল যিদিনা তোৰ আচল পৰিচয় ওলাই পৰিব সেইদিনা তোৰ অৱস্থা কি হ'ব? মোৰ ওপৰত ভাগি পৰা এই সংৰক্ষণৰ ভাৰ মই বব পাৰিম নে নাই কিয় এবাৰো নাভাবিলো? মাথো স্বাৰ্থপৰৰ দৰে সেই সময়ত এটা কথাই মনলৈ আহিছিল, যিকোনো উপায়েৰে মোৰ এই শিৰৰ সেন্দুৰকণ ৰক্ষা কৰিব লাগে। দেউতাৰে সেই সময়ত কথাবোৰ গম পোৱা হলে কেতিয়াও সহ্য কৰিব নোৱাৰিলেহেঁতেন, আৰু হয়তো কথাবোৰ মোৰ ওচৰত স্পষ্ট হৈ থকা বাবে হয়তো মই সেই সময়ত সঁচাকৈ স্বাৰ্থপৰ হৈ পৰিছিলো। মোৰ মনলৈ এবাৰো নাহিল যিদিনা ৰুণজুন আৰু গুণগুণৰ প্ৰকৃত পৰিচয় ওলাই পৰিব সেইদিনা তোৰো এই কেন্দ্ৰকণ ৰক্ষা কৰাৰ পৰিস্থিতি এটাৰ সৃষ্টি হ'ব। মোৰ ভয় লাগিছে ৰুণ, মৃত্তিকে তোক ইয়াৰ পৰা উভতাই নিবনে? দুৰ্ভগীয়া মাতৃৰ অসহায়তা বুজি সকলোৱে আমাৰ ভালদৰে জীয়াই থাকিবলৈ দিবনে? আমি গোটেইবোৰ প্ৰশ্নৰ উত্তৰ মই এতিয়া তোমাক দিব নোৱাৰিম মা, মই মাত্ৰ এটাই কথা কওঁ, যাৰ নামত এবাৰ সেন্দুৰ লৈছোঁ, অগ্নিক সাক্ষী কৰি অৰ্ধাংগিনী হোৱাৰ শপত লৈছোঁ, মই সদায় তেওঁৰেই হৈ থাকিম। তেওঁ কি কৰে সেয়া তেওঁ নিজৰ কথা, বাকী অদৃষ্টজনৰ হাতত এৰি দিছোঁ। এতিয়া আৰু এইবিলাক কথা পাতি থাকিবলৈ মন যোৱা নাই মা, মোক বেয়া নাপাব। যি হ'ল হৈ গ'ল, এতিয়াৰ পৰা অন্ততঃ তই মোৰ কথামতে চলিবি। কোৱাচোন বাৰু। মোৰ স্পষ্ট কথা, তই তাইক ডিভোর্স দে। ডিভোর্স দে?
আৰু কথাবোৰ নতুনকৈ চিন্তা কৰ। সঁচা অৰ্থত সংসাৰী বুলি ক'বলৈ হ'লে মানুহজনৰ সেই মানুহগৰাকীৰ প্ৰতি ভালপোৱা থকা উচিত, অন্তৰত স্থান থকা উচিত, যিটো তোমাৰ মাজত মই দেখা নাই। মলয়া, আমি এটা বেলেগ কথাহে পাতি আছিলোঁ। যি কথা নাপাব, কিন্তু সেই নামটো লৈ কোনো কথাই নাপাতিব। এটা নাম, মাত্ৰ এটা নামে আমাক মানুহৰ আগত মুখ উলিয়াব নোৱাৰা কৰিছে। মানুহৰ মাজত থাকি বন্দিত্বৰ জীৱন কটোৱাটো ইমান সহজ নহয়, অথচ মই তেনেকুৱা এটা সহজ জীৱন কটোৱাৰে ভাও দিবলগীয়া হৈছে। অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি, আমার গর্ব আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম, বিস্ক ফার্মর টপগোল বিস্কুটত চিজর আসল সোয়াদ, সহযোগ করিলে আইডিয়া 4G ফেনা আর ওয়েস্টমল।